ঘৰলৈ নিয়াৰ পৰিৱৰ্তে অকল শিল্পীক নিবলৈ খুজিছে। এতিয়া মোক তেওঁ কোনো বুলিয়ে নাভাবে, যেন মোৰ তেওঁৰ লগত একো সম্পৰ্কই নাই। মই এই ঘৰখনত কেৱল মৃত্তিকৰ কাৰণেইতো আছো। তেওঁৱেই যদি মোক গুৰুত্ব নিদিয়া হয়, মই কাৰ বাবে থাকিম এইখন ঘৰত? মই এটা সিদ্ধান্ত লৈছো। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।